আসসালামু আলাইকুম নমস্কাৰ মই আজি বস্তু এটা লৈ আনিলোঁ ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰি ইয়াকে আনবক্সিং কৰিম আপোনালোকে চাব ইয়াৰ ভিতৰত কি আছে আৰু কি ওলায় আপোনালোকক গোটেইটো মই আনবক্সিং কৰি দেখাই আছোঁ চাব ওলোৱাৰ পাছত কি আছে বস্তুটো তেতিয়া মই কম আপোনালোকে চাই থাকক এয়া কটাৰী ললোঁ এতিয়া ইয়াক মই আনবক্সিং কৰিম ইয়াৰ মূল্যটো চাওক ইয়াৰ মূল্যটো আপোনালোকক মই দেখাইছোঁ এইটো 1099 টকা আছে 1099 মই এতিয়া আনবক্সিং কৰি আছোঁ এয়া কটাৰী ললোঁ চাই থাকক ভিতৰত বা কি আছে এতিয়া ওলালেহে গম পাম আৰু মইতো ভাল বস্তু এটাই কৰিছিলোঁ অৰ্ডাৰ এয়া এই বস্তুটো আকৌ ভালকৈ ৰাখিব লাগিব এইটো যদি কিবা বস্তুটো বেয়া ওলায় মই আকৌ ৰিফাণ্ড কৰিব পাৰিম বা বদলাই ল'ব পাৰিম পইচাটোকো ঘূৰাই ল'ব পাৰিম ফ্লিপকাৰ্টৰ পৰা মই বহুত বস্তু লৈছোঁ ফ্লিপকাৰ্ট কোম্পানীটো ভাল এইটো মই ভালকৈ ৰাখিম এতিয়া ইয়াত থৈ দিছোঁ এইটো ওলালোঁ ইয়াত আৰু এটা আছে বিলটো এইটো বিল হয় ইয়াকো থৈছোঁ তাৰ পাছত ফাইনেলি আমাৰ বস্তুটো এতিয়া কাৰ্টনৰ পৰা আমি ওলাম ইয়াত মেনুৱেলটো দিছে কেনেকৈ কি কৰিব লাগে নিশ্চয় বস্তুটো এতিয়া চিনি পালে কি হয় মই আপোনালোকক দেখাই আছোঁ এইয়া ওলাই গ'ল আৰু ফাইনেলি ইয়াৰে দাম কিন্তু 1099 এইটো সেভিং কৰা কৰোনা হোৱাৰ পৰা মই ঘৰতে সেভিং কৰোঁ মই 2020 চনৰ প্ৰথমতে এটা লৈছিলোঁ বেয়া হ'ল এইটো কিবা কাৰণত পেলাইছিলে এজন হাতৰ পৰা পেলোৱাৰ পাছত এইটো কিবা বেয়া হৈ গ'ল আৰু এতিয়া মই আৰু এটা ল'লোঁ নতুনকৈ এইটোৰে মই দাড়ি কাটো সেভিং কৰোঁ এইটোৰে চব বহুত হেভি মালটো চব মই আৰু দেখাম কেনেকৈ কি কৰে কি কথা আপোনালোকে চাই থাকক এইটো মুখটোত যাতে কিবা বেয়া নহয় এইটো কাৰণত এইটো লগাই থ'ব লাগে কামটো হৈ গ'লে বাছ একো নহয় আৰু এইটো ইয়াৰ চাৰ্জাৰটো খুলি দেখাইছোঁ মোবাইলৰ নিচিনাই আৰু ধৰক এইটো এনেকৈ পিনটোত সোমাব লাগে এইটো মই আপোনালোকক এবাৰ অন কৰি দেখাওঁ ইয়াত অলৰেডি চাৰ্জ আছে শুনিছে মাৰিম ইয়াত চব 100 চাৰ্জ আছে ইয়াত মই এবাৰ অন কৰি দেখাইছোঁ ৰ'ব এইটো 100 এইটোৰে এইটো ফণী বুলি কয় ইয়াক আমি ফণী বুলিয়ে কওঁ ইয়াক কিমান আছে ইয়াত চাব পাৰে এইটো 13 mm হয় 30 mm হয় এইটো তাৰপিছত তাতকৈ চুটিকৈ কাটিব 6 mm তাতকৈ অলপ ডাঙৰ কাটিব 10 mm
আৰু চুটি কাটিব 3 mm এইটো চব মই কিন্তু এনেকৈ ডাইৰেক্ট একো নলগোৱাকৈ একদম জিৰ' হৈ যায় মই দাড়ি কাটো কৰোনা হোৱাৰ পৰা মই চেলুনত দাড়ি নাকাটো চেলুনত দাড়ি কাটিলে কি হয় আপোনাৰ এই কৰোনা ধৰক কিবা কোন মানুহৰ কোনটো খুৰটো লগাই দিয়ে না সেইটো কাৰণত মই নাকাটো মই ঘৰতে কাটো পইচা একবাৰে খৰচ হয় যেনিবা ধৰক মোবাইলত ৰিচাৰ্জ কৰিলে এবাৰে কৰিলে ধৰক 3 মাহ 6 মাহ 28 দিন কিবা 84 দিন তেনেকৈ যায় মোৰ যেনিবা এইটো ধৰক 1100 টকা মোৰ 2 বছৰ যাব একদম নাই বুলি ক'লেও 2 বছৰ যাব মোৰ এটা গ'ল তেনেকৈ অলৰেডি এইটো মই 2 বছৰত মই 1100 টকা খৰচ কৰাটো ডাঙৰ কথা নহয় কৰোনা বেমাৰটো হ'লে বহুত বেয়া হৈ যাব মোৰ গোটেই পৰিয়ালটো ঘৰৰ কষ্ট ভুগিব লাগিব এইটো কাৰণত মই নিজৰ সেভটো নিজে কৰোঁ ঘৰতে কৰোঁ মই সেভ নিজৰ কাৰণত বহুত ভাল এইটো কেতিয়াবা আমি চুলিও কাটো লগৰজনক মাতি দিওঁ মাতি পেলাই মোৰটো ই কাটিব তাৰটো মই কাটিম দুইটাৰে হৈ যায় কিবা বেমাৰৰ কোনো কথা নাহে ইয়াত আমি নেচাৰেলি এনেকৈ ঘৰত কৰি আছোঁ কৰোনা হোৱাৰ পৰা বন্ধুসকল আপোনালোকেও কৰিব পাৰে তেনেকৈ কিবা চেলুনত নোযোৱাকৈও ঘৰত সেভ কৰিব পাৰে চুলি কাটিব পাৰে নিজৰ কাৰণত ভাল কিবা বেমাৰ আজাৰ বিয়পিবলৈ কিবা ভয় নাথাকে আপোনালোকক মই এইটো কাৰণতে আনবক্সিং কৰি পেলাই বস্তুটো দেখালোঁ কিনো বস্তু আহিছে আৰু কি কৰোঁ মই এইটোৰে আপোনালোকক মই যদি পাৰিছোঁ তথ্যটো মই কমপ্লিট দাঙি ধৰিছোঁ আপোনালোকৰ হাতত আপোনালোকে ভাল পালে ভিডিঅ'টো শ্বেয়াৰ কৰিব লাইক কৰিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু চাওক ইয়াত চাফা কৰিবৰ কাৰণতে এইটো দিছে ব্ৰাছ এইখন তেল দিছে এইটো চাওক ইয়াৰ মুখত টোপালকৈ লগাবলৈ এই মুখটো খুলি পেলাই এনেকৈ খুলি ইয়াত তেল অকণমান লগাই দিব হ'লে ভাল হয় আৰু মানে বস্তুটো ভালকৈ চলে আৰু মানে এইখিনিয়ে মোৰ বস্তু মই বস্তুটো খুলি চালোঁ এতিয়া কমপ্লিট ভালেই আছে কমপ্লিট ভাল আছে বস্তুটো আপোনালোকে নাভাবিব মই ফ্লিপকাৰ্টৰ হৈ কিবা এডভাৰটাইজ কৰিছোঁ এইটো কৰা নাই মই এইটোৱে এডভাৰটাইজ মানে ধৰক মোৰ কৰি কোনো ফাইদাও নাই মই এইটো কাৰণতে আপোনালোকক দেখালোঁ যে নিজে ঘৰত সেভ কৰিলে চুলি কাটিলে নিজৰ কাৰণত ভাল বেমাৰ আজাৰৰ কাৰণত এই কৰোনা অনিক্ৰম কিবা কিবি এইবিলাক ঢেৰ বেমাৰৰ পৰা আপোনালোকে নিশ্চয় বাচি থাকিব পাৰিব এনেকৈ কৰিলে মই কিন্তু তেনেকৈয়ে কৰি আছোঁ ভালে থাকক সুস্থ থাকক নিজৰ শৰীৰটো ভাল ৰাখিবলৈ চেষ্টা কৰক আৰু যদি পাৰে এনেকৈ নিজে কৰাৰ ধান্দা কৰক চেলুনত নোসোমাব বহুত আজিকালি ধৰিব নোৱাৰোঁ ক'ৰ পৰা ক'ত আহি চুলি কাটিব ক'ত কোনটো বেমাৰ লাগিব এইটো নিজক কষ্ট দিয়া হ'ব আপোনালোকে যদি নিজৰ শৰীৰটো ভাল ৰাখিব বিচাৰে নিজে এইবিলাক কিছুমান কাম কৰি ল'ব পাৰি মই কিন্তু তেনেকৈ কৰোঁ